ইতিমধ্যে আমি কাৰ্বি আংলং ছাত্র শাসিত পৰিষদৰ নিৰ্বাচনৰ ভোট গণনাৰ খবৰ আপোনালোকক জনাই আছো। সুকলমে চলি আছে ভোট গণনা প্ৰক্ৰিয়া, পুৱা 7 বজাৰ পৰা আৰম্ভ হৈছে। যিহেতু বেলট পেপাৰৰ ভোট গণনা, সেয়েহে কিছু পলম হ'ব, কিন্তু সিমান এটা পলম নহয় বুলি আমাৰ জ্যেষ্ঠ সাংবাদিকে ইতিমধ্যে উল্লেখ কৰিছে। 12 বজাৰ ভিতৰত হয়তো ফলাফল আনুষ্ঠানিক ৰূপত ঘোষণা কৰা হ'ব, তাৰো সম্ভাৱনা আছে। তিনিটা কেন্দ্ৰত 26টা পৰিষদীয় সমষ্টিৰ ভোট গণনা চলি আছে আৰু কিছু সময়ৰ পাছতেই আমি গম পাম ট্ৰেণ্ডিং কেনেকুৱা, কোন কিমান আগবাঢ়ি আছে। ইতিমধ্যে আমি বিপুল বৰ্মনৰ সৈতে যোগাযোগ স্থাপন কৰিলোঁ। আমাৰ আন এগৰাকী সাংবাদিক দেৱাশিষ গৌতম বৰ্তমান বোকাজান কেন্দ্ৰত উপস্থিত আছে। তাত যিহেতু বহুকেইটা পৰিষদৰ নিৰ্বাচনী ভোট গণনা চলি আছে, সেইখিনি দেৱাশিষ গৌতমৰ পৰা আমি বুজ ল'ম। দেৱাশিষ, আপোনাৰ লগত কি কি শেহতীয়া আপডেট আছে? হয় প্ৰাঞ্জল, মই বৰ্তমান উপস্থিত আছোঁ বোকাজান উচ্চ মাধ্যমিক বিদ্যালয়ৰ সন্মুখত আৰু ইয়াত বোকাজান পৰিষদৰ সমষ্টিত 7টাকৈ পৰিষদৰ ভোট গণনা ইতিমধ্যে আৰম্ভ হৈছে আৰু কিছু সময় পিছতে ইয়াৰ ফলাফল আহিবলৈ আৰম্ভ হ'ব। যিহেতু কিন্তু এটা কথা যে এইবাৰ যথেষ্ট উৎকণ্ঠাৰে মাজত পাৰ কৰিছে বিশেষকৈ কাৰ্বি স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচন, আৰু মই যিটো ভোটকেন্দ্ৰত উপস্থিত আছোঁ সেই ভোটকেন্দ্ৰটোত ইতিমধ্যে 7খন বৰজান, বোকাজান, সৰুপথাৰ, সজান ঘেণ্টা, দেওপানী, নীলিপ আৰু দুৱাৰ বাকৰি ইতি সমষ্টি ভোট গণনা আৰম্ভ হ'ব। আৰু বিশেষকৈ বৰজানৰ 12খন টেবুলত 5টা ৰাউণ্ডত ভোট গণনা আৰম্ভ হ'ব। বোকাজানৰ তেনেকৈ 12খন টেবুলত 4টা ৰাউণ্ডত ভোট গণনা চলিব। সৰুপথাৰ সমষ্টি যথেষ্ট সৰু সমষ্টি, সেয়েহে সৰুপথাৰত 6খন টেবুলত হ'ব আৰু 2টা ৰাউণ্ডৰ পিছতে সৰুপথাৰ সমষ্টিৰ ফলাফল ইতিমধ্যে আমি গম পাম কি হয়, ট্ৰেণ্ড কি হয় আমি গম পাম। তেনেকৈ সজান ঘেণ্টাৰ 6খন টেবুলত ইতিমধ্যে ভোট গণনা আৰম্ভ হৈছে আৰু 4টা ৰাউণ্ডৰ পিছত আমি সেই ট্ৰেণ্ড আমি গম পাম, ফলাফল আমি গম পাম। আৰু ঠিক তেনেকৈ দেওপানী সমষ্টি 8খন টেবুলত ভোট গণনা ইতিমধ্যে আৰম্ভ হৈছে আৰু 4 ৰাউণ্ড হ'ব ভোট গণনা, 4 ৰাউণ্ডৰ পিছত ফলাফল ওলাব। ঠিক তেনেকৈ নীলিপ সমষ্টিৰ 8খন টেবুলত ইতিমধ্যে ভোট গণনা আৰম্ভ হৈছে আৰু দুৱাৰ বাকৰিটো 8টা টেবুলত 3 ৰাউণ্ডত ভোট গণনা আৰম্ভ হ'ব। প্ৰাঞ্জল, কোনোবা প্ৰাৰ্থী তাত উপস্থিত আছে নেকি দেৱাশিষ? শুনিছে দেৱাশিষ, আপুনি কোনোবা প্ৰাৰ্থী তাত উপস্থিত আছে নেকি? প্ৰাৰ্থী, যিসকল প্ৰাৰ্থী এইবাৰ নিৰ্বাচনত অৱতীৰ্ণ হৈছে তেওঁলোকৰ মনোভাৱ যদি আমি শুনিব বিচাৰোঁ, শুনিব পাৰিম নেকি? ভোট গণনা প্ৰক্ৰিয়াক লৈ কি কয় তেওঁলোকে, কি আশা কৰিছে তেওঁলোকে? দেৱাশিষৰ সৈতে হয়তো সংযোগ বিচ্ছিন্ন হৈছে, কিন্তু আমি উল্লেখ কৰিব বিচাৰিছোঁ যে তেওঁ ইতিমধ্যেই বোকাজান কেন্দ্ৰত গৈ উপস্থিত হৈছে আৰু বোকাজান কেন্দ্ৰৰ পৰা 7টা সমষ্টিৰ ভোট গণনা প্ৰক্ৰিয়াৰ কথা উল্লেখ কৰিছে। খুব সোনকালে হয়তো নিৰ্বাচনী ফলাফলসমূহ সন্মুখলৈ আহিব, যদিও বেলট পেপাৰ, কিন্তু কিমান ৰাউণ্ডত অনুষ্ঠিত হৈছে ভোট গণনা তাৰ ওপৰতে নিৰ্ভৰ